এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাব বিচাৰিছোঁ। পৰেশ বৰুৱা কভিডত আক্ৰান্ত হৈছে বুলি এক বাতৰি পোৱা গৈছে। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ যে আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱা কভিডত আক্ৰান্ত হোৱাৰ এক খবৰ পোৱা গৈছে। 22 ডিচেম্বৰৰ পৰা তেওঁ চিকিৎসাধীন হৈ আছে বুলিও জানিব পৰা গৈছে আৰু বৰ্তমান সুস্থ হৈ উঠিছে বুলি জানিব পৰা গৈছে। তেখেত ৰাজ্যবাসীক এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকক জনাইছোঁ। কভিডত আক্ৰান্ত হৈছিল পৰেশ বৰুৱা আৰু বৰ্তমান তেওঁ কভিড মুক্ত হৈছে বুলি জানিব পৰা গৈছে। 22 ডিচেম্বৰত চিকিৎসাধীন হৈছিল আৰু বৰ্তমান তেওঁ কভিড মুক্ত। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, বৰ্তমান তেওঁ কভিড মুক্ত বুলি জানিব পৰা গৈছে। আলফা আৰু চৰকাৰৰ শান্তি আলোচনাক লৈ পেলাই বিভিন্ন সময়ত চৰ্চা চলি আছে। 1 জানুৱাৰীত মুখ্যমন্ত্ৰীয়েও এই বিষয়ত কিছু নিজৰ স্থিতি স্পষ্ট কৰিছিল। আৰু এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ যে আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱা কভিডত আক্ৰান্ত হৈছে বুলি জানিব পৰা গৈছে। অৰ্থাৎ অৱশ্যে তেওঁ 22 ডিচেম্বৰত চিকিৎসাধীন হৈছিল বুলি জানিব পৰা গৈছে আৰু বৰ্তমান তেওঁ কভিড মুক্ত হৈছে বুলিও জানিব পৰা গৈছে।